খুৱাই ফাঁচি বজাৰত অগ্নিকাণ্ড, জ্বলি ভস্মীভূত লক্ষাধিক টকাৰ কাপোৰ, শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ড। আন এক অগ্নিকাণ্ড গুৱাহাটী মহানগৰীত, এইবাৰৰ স্থান উত্তৰ পূবৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ ফাঁচি বজাৰ। জৰিৱালা ফেশ্বন হাউচ নামৰ কাপোৰৰ দোকানত পুৱাই সংঘটিত হয় এই অগ্নিকাণ্ড। শ্বৰ্ট চাৰ্কিটৰ ফলত হোৱা এই অগ্নিকাণ্ডৰ ফলত দমে দমে জ্বলিল লক্ষাধিক টকাৰ কাপোৰৰ লগতে আন আন সামগ্ৰী। কাপোৰৰ বিপৰীতখনত সংঘটিত হোৱা অগ্নিকাণ্ডৰ ফলত ধোঁৱাৰে আৱৰি ধৰে সমগ্ৰ ফাঁচি বজাৰ অঞ্চল। পুৱাই সংঘটিত হোৱা এই অগ্নিকাণ্ডৰ ফলত কথমপি ৰক্ষা পৰে আন আন ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ লগতে কাপোৰৰ দোকানসমূহো। 7টা বজাত দাদা আমি গম পাইছোঁ জুই লগা বুলি। যেতিয়া আমি আহি পাইছোঁ অলৰেডি ফায়াৰ ব্ৰিগেডৰ মানুহ আহি গৈছে, বহুতখিনি অৰিয়েণ্টে যুঁজি আছে তেতিয়াৰপৰা। আৰু এতিয়া নোমোৱা বুলি গম পাইছোঁ। আৰু ভিতৰত মেখেলা চাদৰ দোকান আছে, গোটেইখিনি কাপোৰৰ দোকান হয়, পাট মুগাৰ মেখেলা চাদৰ। কাৰ দোকান আছিলে এইখন? চাওক, এখন আমাৰ হ'ল, চিল্কালয় দোকান আছে, হোম টেক্সটাইল আছে, চাহিল আছে, শংকৰদেৱ চিলিকাছ আছে, 6-7খন দোকান আছে টোটেল। জৰিৱালা ফেশ্বন হাউচ, ফেশ্বন হাউচ তাত কাপোৰ পাটৰ কাপোৰ দোকান আছে? নহয়, মেখেলা চাদৰ আছিল, পাটৰ নাছিল, বেলেগ এনে। অগ্নিকাণ্ডৰ পিছতে লগে লগে খবৰ দিয়া হয় অগ্নি নিৰ্বাপক বাহিনীক। লগে লগে বিভাগটোৰ দল আহি অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয়। 2 মাহৰ পূৰ্বে এই জৰিৱালা ফেশ্বন হাউচ নামৰ প্ৰতিষ্ঠানখনে আৰম্ভ কৰিছিল ব্যৱসায়, কিন্তু অগ্নিকাণ্ডৰ ফলত জ্বলি নষ্ট হ'ল সকলো সামগ্ৰী। দাদা, এতিয়া ৰাতিপুৱাটো কি ক'ব পাৰোঁ, হ'ব পাৰে শ্বৰ্ট চাৰ্কিটো হ'ব পাৰে। এতিয়া ইহঁতে কৈছে আমি চেক কৰিবলৈ ৰিপৰ্টটো দিম বুলি কৈছে। মালিক কোন আছিলে আচলতে যিখন দোকানত? মালিক লক্ষ্মী বুলি ল'ৰা এজনে আছিলে। ফাঁচি বজাৰত এয়াই প্ৰথম ঘটনা নহয়, ইয়াৰ পূৰ্বেও এনে বহু অগ্নিকাণ্ড সংঘটিত হৈ আছে ফাঁচি বজাৰত। কিন্তু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ নীতি নিয়ম নমনাৰ বাবে হৈ আহিছে এনে ঘটনা। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।